অকণমান ধুনীয়া দেখিবৰ বাবে নিজকে অকণমান সজাই ল'লোঁ। কেনে পালে জনাব। আসসালামু আলাইকুম। আজি পবিত্ৰ ঈদ হয়, সকলোকে ঈদৰ শুভেচ্ছা জনালোঁ। ঈদৰ দিনা যাতে সকলোৰে দিনবোৰ ভালে কুশলে যায়, তাৰ বাবে আপোনালোকক মই শুভেচ্ছা জনালোঁ। মই কেনেকৈনো সাজিলোঁ, অকণমান সৰুকৈ হ'লেও এটি ভিডিঅ' বনাই দেখুৱালোঁ। মই কিন্তু এই ভিডিঅ'টো কৰাত মই ইয়াত দিম বুলি ভবা নাছিলোঁ, এনেই কৰিছিলোঁ। সেইবাবে ভিডিঅ'টো মই ভালদৰে কৰা নাছিলোঁ। এতিয়া তথাপিতো অকণমান দেখুৱালোঁ, যিহেতু বেছি ব্লগত মই একোৱে ভিডিঅ' কৰা নহ'ল, সেইবাবে অকণমান ভিডিঅ' হয়, সেইবাবে দেখুৱালোঁ। কেনে লাগিলে জনাব। এইফালে মই ঈদৰ স্পেচিয়েল বুলি চেৱাই বনাবলৈ লৈছিলোঁ, ড্ৰাই চেৱাই। ঈদৰ স্পেচিয়েল ৰাতিপুৱাই পুৱাই শুই উঠিয়ে মই এইখিনি বনাবলৈ লৈছিলোঁ। মই লৈছিলোঁ চেৱাই 1 পেকেট আৰু লগতে লৈছিলোঁ কাজু বাদাম, নাৰিকল কাটি লোৱা, সৰু সৰুকৈ কাটি লোৱা নাৰিকল আৰু কিচমিচ, বাটাৰ, ঘি আৰু চেনি পাউডাৰ আৰু লগতে লৈছিলোঁ অকণমান ৰিফাইন। এইখিনি মই কেৰাহীটো বহাই দি অকণমান গৰম হ'বলৈ দিছিলোঁ। দি তাত ঘি আৰু বাটাৰ দি দিছোঁ। এনেকৈয়ে বাটাৰখিনি আৰু ঘিখিনি বেছিও নহয়, একেবাৰে কমো নহয়, এনেকৈ মই দিলোঁ। আৰু লগতে অকণমান মই ৰিফাইন দিম বুলি ভাবিছোঁ। এইখিনি মই ৰিফাইন দিলোঁ। তাৰপিছত ৰিফাইনখিনি গোটেইখিনি বস্তু অকণমান গৰম হোৱাৰ পিছত মই এই চেৱাইখিনি তাত ঢালি দিছোঁ। দি মই কিছু সময় যাতে তেলখিনি ধুনীয়াকৈ এবজৰ্ব কৰি লয় চেৱাইখিনিয়ে, তাৰ কাৰণে মই কিছু সময় লৰাই এনেকৈ কিছু সময় ৰাখি থ'ম। ঈদ বুলিলে মনলৈ আহে চেৱাইটোৱে। চেৱাই মানুহ নানা ধৰণৰ বনাব পাৰে। গাখীৰতে ক্ষীৰৰ নিচিনাকৈ বনাই যিকোনো ধৰণৰে বনাই খাব পাৰে। তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। মই ভাবিছোঁ আজি ট্ৰাই কৰিয়ে বনাই খাই চাওঁ। সদায়তো গাখীৰেৰে খায়েই থাকোঁ। আজি সেইবাবে মই ভাবিছোঁ আজি ট্ৰাই কৰি বনাওঁ, আপোনালোককো দেখুৱাওঁ। ট্ৰাই কৰি খালে কেনে লাগে বা ৰেচিপিটো দেখুৱাম বুলি ভাবিয়ে আপোনালোকক দেখুৱাইছোঁ। মোৰ কেমেৰাটো লোৱাত অকণমান অসুবিধা হৈছে, ষ্টেণ্ডডাল অলপ দূৰত ৰাখিবলগীয়া হৈছে, ওচৰত ল'ব নোৱাৰি। সেইবাবে মোৰ ভিডিঅ'টো অকণমান বেয়া হৈছে, চাই থাকিব। তথাপিতো মই কেনেকৈনো এই চেৱাইখিনি বনাওঁ। ড্ৰাই চেৱাই বনাই কেনে ৰাখি থৈ দিব পাৰি এদিনলৈকে, নেক্সট দিনালৈকেও থৈ দিব পাৰি। কোনোবা আহিলে অকণমান গৰম কৰিও দিব পাৰি। এতিয়া মই লাৰি উঠাৰ পিছত মই চেনি পাউডাৰ বনাই থৈ দিছিলোঁ, সেইখিনি দিছোঁ আৰু যিখিনি ড্ৰাই ফ্ৰুটছ আছিল সেইখিনিও মই মিহলাই দিছোঁ। দি কিছু সময় এইখিনিও মই লাৰি থাকিম ধুনীয়াকৈ, যাতে গোটেইখিনি ভালকৈ মিহলি হৈ যায়। অকণমান সময় এনেকৈ লাৰিয়ে থাকিম মই। চেৱাইনো কাৰ কাৰ অপ্ৰিয়? মই ভাবোঁ সকলোৰে কিজানি প্ৰিয়। চেৱাই খাই সকলোৱে ভালে পায়। সৰু ল'ৰা ছোৱালীৰ পৰা আৰু ডাঙৰলৈকে বৃদ্ধলৈকে সকলোৱে চেৱাই খাই ভাল পায়। কিন্তু গাখীৰত যেতিয়া আমি বনাওঁ সেইটো ক্ষীৰৰ নিচিনাকৈ, সেইটোৱে সকলোৱে প্ৰায়ভাগে বনায়। কিন্তু মোৰ নিচিনাকৈ কিজানি প্ৰায়ভাগ কমে বনায় ড্ৰাই চেৱাইটো। এই ড্ৰাই চেৱাইটো বনালে আৰু বহুত কিবা কিবি দিব পাৰি নিজৰ সুবিধা মতে, কিন্তু মই ইমানবোৰ বস্তু দিয়া নাই। সহজতে কেনেকৈনো বনায় সেইটোৱে দেখুৱাইছোঁ। এতিয়া সেইখিনি ভজাৰ পিছত মই গৰম গাখীৰ একাপতকৈ অকণমান বেছি লৈছোঁ। লৈ সেইখিনি গাখীৰখিনি ধুনীয়াকৈ উতলাই লৈছোঁ, লৈ ইয়াতে দি দিছোঁ। দি লৈ মই কিছু সময় লৰাই লৈছোঁ। লৰাই লৈ এতিয়া মই ঢাকনিখন মাৰি দিম। ঢাকনিখন মাৰি কিছু সময় তাত ৰাখি থ'ম। চেনি অকণমান কম হৈছিল, মোৰ অনুমানতকৈ জোখতকৈ অকণমান কম হোৱা যেন পাইছিলোঁ। তাৰ বাবে চেনি পাউডাৰ আকৌ অকণমান দি ল'লোঁ। দি লৈ এতিয়া মই ঢাকনিখন মাৰি থ'ম। জুইটো মই হাই ফ্লেমত দিয়া নাই, একেবাৰে ল' ফ্লেমত দি থৈছোঁ। থৈ এতিয়া মই ঢাকনিখন মাৰি থৈছোঁ। তাৰপিছত আকৌ কিছু সময় 5 মিনিট বা 3 মিনিটমানৰ সময়ৰ পিছতে আৰু ঢাকনিখন গুচাই চাইছোঁ, এনেকুৱা হৈছে। ইয়াক মই আকৌ কিছু সময় লৰাম। মই এখন হাতেৰে মোবাইলটো লৈ আছোঁ, কেমেৰাটো লৈ আছোঁ আৰু এখন হাতেৰে লৰাইছোঁ, সেইবাবে দেখুৱাবলৈ অকণমান অসুবিধা হৈছে।
শেষত মোৰ ল'ৰা আৰু মোৰ হাজবেণ্ডে কবৰস্থানৰ পৰা দোৱা কৰি আহিছিল। ৰাতিপুৱাই পুৱাই তেওঁলোকক মই এইখিনি দিনটোৰ বাবে আৰু একোৱে ভিডিঅ' কৰা নহ'ল। পিছত গধূলিলৈ মোৰ ননন্দ আৰু ননন্দৰ পৰিয়াল আহিল, তেওঁলোককো খাবলৈ দিলোঁ। তেওঁলোকে ৰাতি ভাত পানী খাই ঘৰলৈ গৈছিল। ভাত খোৱা ভিডিঅ'বোৰো আৰু নাৰাখিলোঁ, চাহখিনি খোৱা সময়খিনিৰে ভিডিঅ'টো ৰাখিলোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। আজিৰ ব্লগটো ঈদৰ স্পেচিয়েল বুলি আজি বিশেষ বেছি দিব নোৱাৰিলেও এইখিনিয়ে মই আপোনালোকলৈ আগবঢ়ালোঁ। এইখিনিতে আজি মই সামৰণি মাৰিলোঁ।